কিহৰ পজিশ্যন? আজি 15 আগষ্ট 15 আগষ্ট আজি 15 আগষ্ট 15 আগষ্ট নহয় ভজগতা পৰি আমি ওলাই আইছো ৰাইজ সকল আজি আমাৰ ভাৰত স্বাধীন কৰিব লাগে স্বাধীন কৰিব লাগে স্বাধীন হোৱা নাই নেকি আজি 15 আগষ্ট 15 আগষ্ট নহয় ভজগতা পৰি আমি ওলাই আইছো ৰাইজ সকল আজি আমাৰ ভাৰত স্বাধীন কৰিব লাগে স্বাধীন হোৱা নাই নেকি কিহৰ পজিশ্যন আজি 15 আগষ্ট 15 আগষ্ট নহয় ভজগতা পৰি আমি ওলাই আইছো ৰাইজ সকল আজি আমাৰ ভাৰত স্বাধীন কৰিব লাগে স্বাধীন হোৱা নাই নেকি কিহৰ পজিশ্যন আজি 15 আগষ্ট 15 আগষ্ট নহয় ভজগতা পৰি আমি ওলাই আইছো ৰাইজ সকল আজি আমাৰ ভাৰত স্বাধীন কৰিব লাগে স্বাধীন হোৱা নাই নেকি কিহৰ পজিশ্যন আজি 15 আগষ্ট 15 আগষ্ট নহয় ভজগতা পৰি আমি ওলাই আইছো ৰাইজ সকল আজি আমাৰ ভাৰত স্বাধীন কৰিব লাগে স্বাধীন হোৱা নাই নেকি কিহৰ পজিশ্যন আজি 15 আগষ্ট 15 আগষ্ট নহয় ভজগতা পৰি আমি ওলাই আইছো ৰাইজ সকল আজি আমাৰ ভাৰত স্বাধীন কৰিব লাগে স্বাধীন হোৱা নাই নেকি কিহৰ পজিশ্যন আজি 15 আগষ্ট 15 আগষ্ট নহয় ভজগতা পৰি আমি ওলাই আইছো ৰাইজ সকল আজি আমাৰ ভাৰত স্বাধীন কৰিব লাগে স্বাধীন হোৱা নাই নেকি কিহৰ পজিশ্যন আজি 15 আগষ্ট 15 আগষ্ট নহয় ভজগতা পৰি আমি ওলাই আইছো ৰাইজ সকল আজি আমাৰ ভাৰত স্বাধীন কৰিব লাগে স্বাধীন হোৱা নাই নেকি কিহৰ পজিশ্যন আজি 15 আগষ্ট 15 আগষ্ট নহয় ভজগতা পৰি আমি ওলাই আইছো ৰাইজ সকল আজি আমাৰ ভাৰত স্বাধীন কৰিব লাগে স্বাধীন হোৱা নাই নেকি স্বাধীন হোৱা নাই নেকি